হরে কৃষ্ণ আপনাদের সকলকে শ্রীমতী রাধারাণীর অতি পবিত্র তথা শুভ আবির্ভাব দিবস রাধাষ্টমীর হিয়ারপা উলগ জানালো সাধারণত মানুষের মাজত রাধারাণীর বিষয়ে উচিত ধারণা নাই তত্ত্ব এক অত্যন্ত গুৰ্য বিষয় হয় আনকি বেদরো অগোসর এই তত্ত্ব ফলস্বরূপে রাধারাণীর বিষয়ে বহুত ভ্রান্ত ধারণা অথবা সঁচা কথা ক'বলৈ গ'লে বহুতৰে কোনো ধাৰণাই নাই চৈতন্য চৰিতামৃত গ্ৰন্থত উল্লেখ আছে ৰাধা কৃষ্ণ এক আত্মা দুই দেহক ধৰি অন্য বিলাসে ৰস আস্বাদী অৰ্থাৎ ৰাধা আৰু কৃষ্ণ হৈছে এক তথা অভিন্ন কিন্তু তেওঁলোকে দুটি দেহ ধাৰণ কৰিছে এইদৰে তেওঁলোকে পৰস্পৰৰ প্ৰেমৰ মধুৰ ৰস আস্বাদন কৰে সমগ্ৰ বিশ্বতে থকা ইস্কন মন্দিৰ অৰ্থাৎ আন্তৰ্জাতিক কৃষ্ণভাৱনামৃত সংঘৰ প্ৰতিষ্ঠাপক আচাৰ্য চুলাপভুপাতে কৈছিল ৰাধা আৰু কৃষ্ণ এই দুই দিব্যস্বৰূপ সাধাৰণ জনজাগতিক মানুহৰ বাবে এক সাঁথৰ আৰু সদৃশ অৰ্থাৎ তেওঁলোক এওঁলোকৰ বিষয়ে সম্পূৰ্ণৰূপে অনজ্ঞ শ্ৰীৰা স্বৰূপ ব্ৰহ্মদৰ গোস্বামীৰ ডায়েৰীৰ পৰা উদ্ধৃত ৰাধা আৰু কৃষ্ণৰ বৰ্ণনা হৈছে তেওঁলোকৰ দিব্য তত্বৰ সাৰ মৰ্ম কিন্তু শ্ৰীমতী ৰাধাৰাণী তথা শ্ৰীকৃষ্ণৰ ৰহস্য বুজিবলৈ হ'লে এক মহান আধ্যাত্মিক অন্তৰ্দৃষ্টিৰ প্ৰয়োজন একেটা পূৰ্ণতত্বই এই দুই ৰূপত আনন্দ উপভোগ কৰে শ্ৰীকৃষ্ণ হৈছে শক্তিমান আৰু শ্ৰীমতী ৰাধাৰাণী হৈছে তেওঁৰ অন্তৰ সংগা শক্তি বেদান্ত দৰ্শনৰ অনুসৰি শক্তি তথা শক্তিমানৰ মাজত কোনো পাৰ্থক্য নাথাকে তেওঁলোক দুয়ো হৈছে অভিন্ন যিদৰে আমি অগ্নিৰ পৰা তাপক পৃথক কৰিব নোৱাৰোঁ ঠিক সেইদৰে শক্তিমানক শক্তিৰ পৰা পৃথক কৰিব নোৱাৰি বাস্তৱিকতে ৰাধাৰাণী শ্ৰীকৃষ্ণৰ অন্তৰংগা শক্তি হয় আৰু সৰ্বদাই নিত্যৰূপে তেওঁ শ্ৰীকৃষ্ণৰ প্ৰসন্নতা বৃদ্ধি কৰে মহাভাগৱত ভক্তৰ কৃপাৰ অবিহনে নিৰ্বিশেষবাদীসকলে এই গুৰুতৰ তত্বক কেতিয়াও বুজি পাব নোৱাৰে শ্ৰীকৃষ্ণক যিয়ে নিত্যৰূপে পৰমানন্দত বিভূৰ কৰি ৰাখে তেওঁৱেই হৈছে শ্ৰীৰাধা সেইদৰেই জীৱৰ সেৱাক শ্ৰীকৃষ্ণৰ ওচৰত উপনীত কৰোৱাৰ মাধ্যম হৈছে শ্ৰীৰাধা সেবাব বৃন্দাবনের ভক্তগণে প্ৰিয় প্রিয় ৰূপে স্বীকৃতি লাভ কৰিবৰ নিমিত্তে সর্বদাই শ্রীমতী রাধারাণীর কৃপার ভিক্ষা করে আহকচোন আজিৰ এই পবিত্র দিনটোত আমি এক অত্যন্ত সুন্দর তথা মধুর কথা শ্রবণ কৰোঁ যত ভগবান শ্রীকৃষ্ণ শ্রীমতী রাধারাণীর শ্রেষ্ঠতম স্থানৰ কথা প্ৰতিপন্ন কৰে এবার শ্রীকৃষ্ণ প্রেমত ভাব বিভূর হয়ে রাধারাণীক কলে সমস্ত আরাধনার হার হয়েছে তোমার আরাধনা করা যদি কোনো ব্যক্তিয়ে তোমার আরাধনা নক মূর পূজা আরাধনা করে তেন্তে সেই ব্যক্তি কোনো ফল লাভ নকরে তুমি হয়েছা মোর মহাভাব স্বরূপিনী লাদিনী শক্তি তুমি মোক আনন্দ প্রদান করে আনন্দিত হওয়া মোৰ প্ৰসন্নতাই হৈছে তোমাৰ প্ৰসন্নতা তুমি তোমাৰ কেৱল নিজৰ আনন্দ উপভোগ কৰাৰ বাসনাৰ পৰা সম্পূৰ্ণৰূপে মুক্ত তুমি কেৱল মোৰ সংগ তথা নিৰন্তৰ সেৱাত যুক্ত হৈ থকাৰ কামনাৰ বাহিৰে অন্য কোনো অভিলাষেই মনত নাৰাখা এইদৰে তোমাৰ এই আৰাধনাৰ বিধি যি ব্যক্তিয়ে অনুসৰণ কৰিব সেই ব্যক্তি মোৰ অতিশয় প্ৰিয় হৈ পৰে আৰু তেওঁক মই যিকোনো যোগী অথবা তপস্বিতকৈ শ্ৰেষ্ঠ বুলি গণ্য কৰোঁ তোমাৰ কৃপা দৃষ্টিৰ অবিহনে কোনো জীৱই মোক প্ৰাপ্তি কৰিব নোৱাৰে মোক কেৱল শুদ্ধ ভক্তিৰ দ্বাৰাহে প্ৰাপ্তি কৰিব পৰা যায় আৰু তোমাৰ সমস্ত কাৰ্যকলাপ হৈছে শুদ্ধ ভক্তিময় যি ব্যক্তিয়ে তোমাৰ পদচিহ্নক অনুসৰণ কৰিব জমর ভয়ৰ পৰা মুক্ত হৈ থাকিব তেওঁ মোৰ দিব্য ধামত সেবা কৰাৰ যোগ্যতা প্ৰাপ্তি কৰিব যি ব্যক্তিয়ে শুদ্ধ ভক্তির মোৰ সেৱা সেবা করার কৰে করে অবশ্যই এজন প্ৰামাণিক গুৰুৰ পৰা সৰ্বপ্ৰথমে তোমাৰ নাম গ্ৰহণ কৰিব লাগিব তথা সিদ্ধিপ্রাপ্তির অর্থে শুদ্ধভাৱে জপ লাগিব তেতিয়াহে তেওঁ মোৰ সেৱা কৰাৰ যোগ্য হৈ পৰিব যদি কোনো ব্যক্তিয়ে ৰাধাকৃষ্ণৰ নাম একেলগে উচ্চাৰণ কৰে তেতিয়া মই সেই পৰম সৌভাগ্যৱান ভক্তৰ বশীভূত হৈ পৰোঁ তুমি সমস্ত গোপাংগনাসকলৰ ভিতৰতে শ্ৰেষ্ঠ আৰু আনকি মা যশোদাতকৈও তুমি শ্ৰেষ্ঠ ৰাধাৰণীয়ে এই সকলোখিনি শুনাৰ পিছত হাঁহি মাৰি ক'লে তোমার চরিত্র এজন লম্বট ব্যবীচারীর দরে মই তোমার কথা বিশ্বাস নকর যশুমতী হয়েছে তোমার অতি মরমর মা কিদরে তুমি কব পাৰিছা যে মই তেওঁতকৈ মহান এই কথা কোর কাৰণেই বা কি কৃষ্ণাই কলে অতি শীঘ্রই তুমি দেখা পাবা যে যদিও তেওঁ নিজৰ নিজের পুত্রী কয় কিন্তু তেওঁ স্বয়ং আহি তোমার শরণত ধৰিবহি এইদরেই শ্রীমতী রাধারাণীর শ্রেষ্ঠত্ব প্রমাণ বাবে কৃষ্ণয় এক মধুর লীলা রচনা করিলে। এদিন ব্ৰজগোপিকাই ৰাধা রাধাকৃষ্ণর সৈতে খেল ধেমালি কৰি আনন্দ উপভোগ কৰিবৰ নিমিত্তে আনিলে ঘরলে কৃষ্ণৰ মিলন তেওঁলোক অতিশয় আনন্দিত হৈ পৰিছিল সকলো গোপীয়ে ঘৰৰ বারান্দাত কৃষ্ণক নৃত্য কৰিবলৈ বাধ্য কৰি পেলালে আৰু তেওঁলোকে নিজেও তেওঁৰ সৈতে নৃত্য গীত কৰিবলৈ ধৰিলে আৰু ঠিক সেই সময়তে মা জোখোদা আহি সেইখিনি পালেহি যেতিয়া তেওঁ দেখা পালে যে সকলো গোপী কৃষ্ণৰ সৈতে নৃত্য কৰি আছে তেওঁ অত্যন্ত ক্ৰোধিত হৈ পৰিল আৰু ৰাধাৰাণী তথা তেওঁৰ সখীসকলক ক'লে তোমালোকৰ এয়া এনে কি আচৰণ মোৰ গোপালে গোটেই দিনটো গৰু চৰাই সি এতিয়া অত্যন্ত ভাগৰুৱা হৈ আছে এতিয়া তাৰ বিশ্ৰামৰ প্ৰয়োজন আছে কিন্তু তাৰ টোপনি ভাঙি তোমালোকে ইয়াত তাক খেলিবলৈ লৈ আনিলা ইয়াত তোমালোকে তাক নচোৱাই আছা আৰু মই জানো এয়া তোমালোকে সদায় কৰি আহিছা এয়া একেবাৰেই উচিত হোৱা নাই এই কাম আৰু দুনাই তোমালোকে কেতিয়াও নকৰিবা ৰাধায়ণে কোনো প্ৰতিক্ৰিয়া নকৰিলে সখীসকলে মা যশোদাক ক'লে তোমাৰ পুত্ৰ গোপাল হৈছে এটা গোপ বালক সি গৰু চৰাই বনে বনে ঘূৰি ফুৰি ভাগৰি পৰিছে আৰু এতিয়া সি নিজৰ বিচনাত শুই আছে এইটো কৃষ্ণ তোমাৰ পুত্ৰ নহয় ঠিকেই আছে বাৰু তোমাৰ পুত্ৰ নাম কৃষ্ণ কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে এই সংসাৰত সেই নামৰ কেৱল তেওঁৱেই আছে আৰু দ্বিতীয় কোনোৱে নাই নিজৰ ঘৰলৈ যোৱা আৰু চোৱা তাতে তোমাৰ পুত্ৰ হয়তো শুই আছে সখীসকলৰ এই কথা শুনি মা যশোদা আচৰিত হৈ পৰিল এটাতকৈ অধিক ল'ৰাৰ নাম কৃষ্ণ থাকিব পাৰে কিন্তু এয়া কেনেকৈ সম্ভৱ যে তেওঁৰ মুখৰ চেহেৰা চকু নাক ইত্যাদি খাই লাখ একে হ'ব তথাপিও সখীসকলৰ কথা মানি তেওঁ নিজ গৃহলৈ ঘূৰি গ'ল এয়া চাবলৈ যে মোৰ গোপাল তাত সঁচাকৈ আছেনে নাই ঘৰ পাই যশুমতী অতিশয় বিস্মিত হৈ পৰিল যে সখীসকলৰ কথা সম্পূৰ্ণৰূপে সঁচা আছিল তেওঁৰ পুত্ৰ কৃষ্ণ বিচনাত শুই আছিল এয়া দেখা পাই তেওঁ আশ্চৰ্য হ'ল কিন্তু ইয়াৰ লগতে নিজৰ গোপালক যথা স্থানত দেখা পায় তেওঁ অতি প্ৰসন্নও হ'ল তৎক্ষণাত তেওঁ সেই স্থানলৈ পুনৰ গ'ল য'ত সখীসকল ইজন কৃষ্ণৰ সৈতে খেলি আছিল যশুদাই ক'লে হেৰা সখীসকল মোৰ কথা শুনাচোন তোমালোকে এই কৃষ্ণটো ক'ত পালা যি সকলো দিশৰ পৰাই মোৰ কৃষ্ণৰ নিচিনা দেখা পোৱা যায় দুয়োটাৰ বয়সো সমান তথা ইহঁতৰ চেহেৰা পাতি ৰং ৰূপ সকলো একে ইহঁতৰ চালচলনো একে একেধৰণে কথা কয় আৰু ঠিক একে আচৰণো কৰে ইহঁতৰ শৰীৰৰ বৰ্ণো দেখোন একে তোমালোকৰ এই কৃষ্ণক দেখা পাই মই মোৰ হৃদয়ত অত্যন্ত সন্তুষ্টিৰ অনুভৱ কৰিছোঁ মই ইয়াৰ প্ৰতি ইমান বেছি স্নেহ অনুভৱ কৰিছোঁ তোমালোক সকলোৱে নিজৰ এই কৃষ্ণক লৈ মোৰ ঘৰলৈ আহাচোন আমি দুইটা কৃষ্ণকে একেলগ কৰোৱাই সিহঁতক নৃত্য কৰোৱাম সকলোৱে ইহঁতৰ নাচ দেখা পাই আনন্দিত হৈ পৰিব আমি দুইটা কৃষ্ণৰ মাজত মিত্ৰতা স্থাপন কৰিব পাৰিম তাৰ পিছত নৃত্য সমাপ্ত হোৱাৰ অন্তত তোমালোকে মোৰ কৃষ্ণক আমাৰ ঘৰত থৈ আহিবা আৰু নিজৰ কৃষ্ণক লগত পুনৰ ইয়ালৈ লৈ আনিবা পৰা ইঙ্গিতার কোনো নির্দেশনা পায় ৰাণীয়ে মাতা যশোদা কলে হে মাতা আপুনি আমাক আমার কৃষ্ণক ঘৰলৈ লৈ যাবলৈ কৈছে কিন্তু পৰা আমাৰ এক ভয় উৎপন্ন হৈছে যেতিয়া দুইজন কৃষ্ণ একেলগে নৃত্য কৰিবলৈ ধৰিব তেতিয়া আমি কেনেকৈ গম পাম যে আমাৰ কৃষ্ণজন কোনজন হয় সেই সময়ত আপোনাৰ কৃষ্ণৰ সৈতে আমাৰ কৃষ্ণ সলনিওটো হৈ যাব পাৰে এই কথা শুনি মাহ যশোদাই হাঁহি মাৰি ক'বলৈ ধৰিলে যদি তেনে হয় তেন্তে কিনো অসুবিধাটো আছে দুয়োটাইতো গুণত সমান ৰাধাৰাণীয়ে ক'লে নাই নাই এয়া সঁচা নহয় আপোনাৰ কৃষ্ণ গুণত আমাৰ কৃষ্ণৰ সমান কেতিয়াও হ'বই নোৱাৰে আপোনাৰ কৃষ্ণ এটা গৰু চৰুৱা গোপ পালক হয় মাত্ৰ সি গোটেই দিনটো ব্ৰজৰ বনত গৰু চৰাই ঘূৰি ফুৰে তেওঁৰ প্ৰেমৰ তথা প্ৰেমৰ তত্ত্বৰ সম্বন্ধে কোনো জ্ঞান নাই কিন্তু আমাৰ কৃষ্ণ সকলো পুৰুষৰ ভিতৰতে অতুলনীয় ৰত্নমণিৰ সমান হয় তেওঁ হৈছে পুৰুষ ৰত্ন তথা পুৰুষোত্তম কিমান যে যোগী মুনি জ্ঞানী তথা ধ্যানীয়ে তেওঁৰ চৰণ কমলৰ আৰাধনা কৰে আমাৰ কৃষ্ণই বহু ডাঙৰ ডাঙৰ ৰাক্ষসৰ বধ কৰিছে ব্ৰহ্মাণ্ডৰ সৃষ্টি কৰোতা ব্ৰহ্মদেৱৰ ক্ৰুতিসমূহ তেওঁ সংশোধন কৰে তেতিয়া মা যশোদাই ক'লে মোৰ পুত্ৰইও এই সকলো কাৰ্য কৰিছে সকলো ব্ৰজবাসীয়ে এই কথা জানে যেতিয়া মোৰ পুত্ৰ কেৱল তিনিদিনৰ শিশু আছিল সি পুতনাৰাক্ষসীৰ পথ কৰিছিল তাৰপিছত সি শকতাসুৰ আৰু তৃণাৱৰ্তক মাৰিছিল সকলোৱেই জানে যে সকলোখিনি যশোদানন্দনৰ দ্বাৰা কৰা কাৰ্য ৰাধাৰণীয়ে ক'লে এনেধৰণৰ চৰ্চাৰ দ্বাৰা আমি কলহৰ সৃষ্টি কৰিব পাৰোঁ পিছত আপুনি বুজি পাব যে কোনজন কৃষ্ণৰ অধিক গুণ আছে এতিয়া আমি নিজ নিজ কৃষ্ণৰ মূৰত এটা চিহ্ন অংকিত কৰি দিব লাগে যাৰ ফলত দুয়োজনাকে চিনাক্ত কৰোঁতে যাতে কোনো ধৰণৰ ভ্ৰান্তি উৎপন্ন নহয় এই কথা কৈ ৰাধা ৰাণীয়ে কৃষ্ণৰ কপালত চন্দনৰ লেপৰ এক চিহ্ন অংকন কৰি দিলে কৃষ্ণৰ শ্যামবৰণীয়া কপালত অংকিত শুভ্ৰ সেই চিহ্ন এক নীলা পৰ্বতৰ পিছফালৰ পৰা উদিত হোৱা চন্দ্ৰমাৰ সদৃশ দেখা গৈছিল ৰাধাৰণীয়ে সকলো গোপীকে ক'লে এতিয়া তোমালোক সকলোৱে চোৱা আমাৰ কৃষ্ণৰ কপালত চন্দনৰ চিহ্ন অংকিত কৰা আছে তোমালোক সকলোৱে আমাৰ কৃষ্ণৰ ওপৰত বিশেষ দৃষ্টি নিক্ষেপ কৰিবা যাতে তেওঁ হেৰাই নাযায় তাৰপিছত ৰাধাৰাণী আৰু তেওঁৰ সখীসকলে কৃষ্ণক লগত লৈ মা যশুদাৰ ঘৰলৈ গ'ল মা যশুদাই ঘৰত প্ৰৱেশ কৰি দেখা পালে তেওঁ কৃষ্ণই এতিয়াও বিচনাত শুই আছে তেওঁ শুই থকা কৃষ্ণক জগালে আৰু ইজন কৃষ্ণৰ সৈতে নৃত্য কৰিবলৈ লৈ আনিলে যেতিয়া দুয়োজন কৃষ্ণ নৃত্য কৰিবলৈ ধৰিলে তেওঁলোকৰ আভা দুটা তীৰ বিৰাই থকা নীলমণিৰ সদৃশ দেখা পোৱা গ'ল সকলোৱেই তেওঁলোকৰ নৃত্য দেখি আশ্চৰ্য হৈ পৰিল কেতিয়াও তেওঁলোকে ইয়াৰ পূৰ্বে এনে অপূৰ্ব দৃশ্য প্ৰত্যক্ষ ৰূপত দেখা পোৱা নাছিল সেই সময়তে হঠাৎ যশুদামাৰ কৃষ্ণ গোপীসকলৰ কৃষ্ণৰ সৈতে লীন হৈ পৰিল আৰু দুয়ো এটা ৰূপত পৰিণত হৈ পৰিল আৰু তেতিয়াই সেই সুন্দৰ নৃত্যৰ সমাপন ঘটিল ৰাধাৰাণী তথা হকল নিজৰ কৃষ্ণক লৈ তাৰ পৰা যাবলৈ প্ৰস্তুত হল মা যুদায় কিন্তু নিজৰ কৃষ্ণত দেখা নাপালে তেওঁ নন্দন কৰিবলৈ আৰম্ভ কৰিলে মোৰ কৃষ্ণ কত আছে মোৰ কৃষ্ণ কত গল তুমি নিজর কৃষ্ণক লৈ গৈ আসা তোমালোকে অবশ্যই মোৰ কৃষ্ণক দিব লাগে রাধারাণী কলে আমি আপোনাৰ কৃষ্ণক বিচাৰি আনি দিম এইজন কৃষ্ণ হৈছে আমাৰ প্ৰাণ এওঁ আপোনাৰ পুত্ৰ নহয় ভালকৈ চাওকচোন আমাৰ কৃষ্ণৰ কপালত চন্দনৰ চিহ্ন আছে যিটো মই প্ৰথমতেই আঁকি থৈছিলোঁ যশুদামাই ক'লে তোমালোক সকলোৱে মিলি তেওঁলোক দুয়োকে নৃত্য কৰোৱাইছিলা নিশ্চিতৰূপে তোমালোকেই মোৰ কৃষ্ণ ক'ৰবাত লুকুৱাই থৈছা এয়া হৈছে তোমাৰ কোনো কৌশল হে ৰাধা তুমিতো অনেক প্ৰকাৰৰ চলনা কৌশল জানা ৰাধাৰাণীয়ে ক'লে এই চোতালখন চাৰিও দিশে বেৰে আগুৰি আছে দুইজন কৃষ্ণ ইয়াতেই নাচি আছিল তাৰ মাজৰে এজন ক'ত গুচি গ'ল সেইটো মই কেনেকৈ ক'ব পাৰিম মইতো নিজেই এই স্থান এতিয়ালৈকে ত্যাগ কৰাই নাই তেতিয়া মাজ সোধাই অত্যন্ত কৰুণসূৰত বিনয় সহকাৰে ক'লে মোৰ পাঁচটা সাতটা ল'ৰা নাই কেৱল এই এটাই ল'ৰা মোৰ আমি মাতা পিতা দুয়োজনৰ বাবেই সি সুখ সম্পত্তিৰ স্বৰূপ হয় সি এজন বৃদ্ধ ব্যক্তিৰ হাতক আশ্ৰয় প্ৰদান কৰা এডাল লাঠিৰ সমান সেই বিনোদিনী ৰাধা মোৰ প্ৰাণ মোৰ শৰীৰৰ পৰা বাহিৰ হোৱাৰ উপক্ৰম হৈছে মোৰ কৃষ্ণক ঘূৰাই দি মোৰ প্ৰাণ ৰক্ষা কৰা মই তোমাৰ চৰণত ধৰিছোঁ কৃপা কৰি মোৰ কৃষ্ণক মোক ঘূৰাই দিয়া আজিৰ পৰা মই তোমাৰ দাসী হৈ ৰ'ম কৃষ্ণই যেতিয়া যশুদাই এইদৰে কোৱা শুনিলে তেতিয়া তেওঁ ৰাধা ৰাণীৰ ফালে চাই মৃদু হাঁহি মাৰি কিবা এটা ইংগিত কৰিলে ৰাধাৰাণীয়ে ক'লে আপুনি হৈছে ব্ৰজৰ ৰাণী আপুনি মোতকৈ জ্যেষ্ঠ মোৰ বাবে পূজনীয় মাতা আপুনি মোৰ চৰণ কিয় স্পৰ্শ কৰিছে মোৰ বাবে ই এক বহুত ডাঙৰ অপৰাধ কিয় আপুনি মোৰ ওচৰত প্ৰাৰ্থনা কৰি এই কথা কৈছে মা জখোদাই ক'লে কৃপা কৰি অতি শীঘ্ৰেই মোৰ পুত্ৰক ঘূৰাই দিয়া এনে কৰিলে তুমি সমস্ত অপৰাধৰ পৰা মুক্ত হৈ পৰিবা তোমাৰ ওপৰত আৰু কোনো ধৰণৰ পাপ নাথাকিব ৰাধাৰাণীয়ে ক'লে কিন্তু মই কেনেকৈ তেওঁক ঘূৰাই দিব পাৰোঁ মই তেওঁক ক'ত বিচাৰি যাম যশুদা মায়ে যেতিয়া এই কথা শুনিলে তেওঁ কান্দোন আৰম্ভ কৰি দিলে আৰু অত্যন্ত কৰুণসূৰত ক'বলৈ ধৰিলে মই মোৰ নীলমণিৰ অবিহনে আৰু অধিক সময় প্ৰাণ ধাৰণ কৰি ৰাখিব নোৱাৰিম এই কথা কৈ যশুদা দেৱী মূৰ্জিত হৈ ভূমিত ঢলি পৰিল ৰাধাৰাণীয়ে কৃষ্ণলৈ চাই ক'লে এতিয়া কি কৰা উচিত এওঁ হৈছে তোমাৰ মাতা যিয়ে তোমাক গৰ্ভত ধাৰণ কৰিছিল তেওঁৱেই এতিয়া তোমাৰ সন্মুখত প্ৰাণত্যাগ কৰিছে কৃপা কৰি মোক কোৱা এই পৰিস্থিতিত মই কি কৰা উচিত কৃষ্ণই ক'লে তুমি উদ্বিগ্ন হ'ব নালাগে মোৰ মাতাই এতিয়া প্ৰাণত্যাগ নকৰে ৰাধাৰণীয়ে যশোদাৰ কাষলৈ গৈ কাণত ক'লে কৃষ্ণৰ মাতা যশোদা উঠক উঠক আপোনাৰ কৃষ্ণ ঘূৰি আহিল যেতিয়াই কৃষ্ণৰ নাম মা যশুদাৰ কৰ্ণত প্ৰৱেশ কৰিলে তেতিয়াই সেই ক্ষণতে তেওঁ সাৰ পাই উঠিল আৰু ক'লে হে ৰাধে মোৰ কৃষ্ণ ক'ত আছে ৰাধাইনীয়ে উত্তৰ দিলে আপোনাৰ পুত্ৰ কৃষ্ণ আমাৰ কৃষ্ণৰ সৈতে নৃত্য কৰি কৰি ভাগৰি পৰিছে তেওঁ শুৱা কোঠালৈ গ'ল আৰু তাতে নিজৰ বিচনাত শুই আছে যশুদা মাৰ সম্পূৰ্ণ বিশ্বাস আছিল যে ৰাধাৰাণীয়ে কেতিয়াও অসত্য নকয় তেওঁ তৎক্ষণাত শয়নকক্ষলৈ গ'ল আৰু তাত কৃষ্ণক নিজৰ বিচনাত শুই থকা দেখা পালে নন্দৰাণী যশোদাই পৰম স্নেহেৰে সৈতে নিজ পুত্ৰক উঠালে আৰু স্নেহৰ আলিংগনত আৱদ্ধ কৰি বাৰে বাৰে চুম্বন কৰিবলৈ ধৰিলে তাৰপিছত সকলো খখীগণ নিজ নিজ গৃহলৈ যাবলৈ ধৰিলে এইদৰেই শ্ৰীকৃষ্ণই ৰাধা ৰাণীৰ শ্ৰেষ্ঠত্ব স্থাপন কৰিলে ধন্যবাদ হৰে কৃষ্ণ